চ্যানেল নমস্কার মই চয়নিকা আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চ্যানেললৈ সো আজি বহুত দিনৰ মূৰত এটা হেলদি এণ্ড টেষ্টি ৰেচিপি আগবঢ়াব ওলাইছো আপোনালোকে সো হেতু বেলেগে কোন হয় ওটছৰ এটা খিচৰি বহুত হেলদি হয় বহুত টেষ্টিও হয় সো বেছি দেৰি নকৰো ৰেচিপিটো ষ্টাৰ্ট কৰো বলক ফাৰ্ষ্টতে মই লৈছো গাজৰ তাৰপিছত লৈছো ইয়াতে অলপমান ৰঙালাও একদম কোমলীয়া ৰঙালাও মই বাকলি চাকলিয়ে দিছোঁ অলপ ডাঙৰ ডাঙৰকৈ কাটি আৰু লৈছোঁ নহৰু অলপ থেতেলিয়াই লৈছোঁ পিঁয়াজ এটা লৈছোঁ এনেকৈ মিহিকৈ কাটি আৰু জলকীয়া মই ভোট জলকীয়া দিছোঁ আপোনালোকে বেলেগো দিব পাৰে আৰু পাঁচফোৰণ লাগিব অলপমান তাৰপিছত অলপমান মই দাইল ধুই লৈছোঁ এই বাতিটোত চাওক অলমষ্ট এক বাতিয়ে দিছোঁ মই মিক্স কৰি লৈছোঁ মচুৰ আৰু ধোৱা মগু আৰু ঘিউ লাগিব গৰু ঘিউ আৰু মষ্ট ইম্পৰ্টেণ্ট অ'টছ এইটোতো নহ'লে অ'টছৰ কি কয় খিচিৰি হ'বই নোৱাৰে চ' এইটো লৈছোঁ আৰু লগত কিছুমান সৰু সুৰা মচলা কিবাকিবি লাগিব সেইখিনি মই বনাওঁতে আপোনালোকক দেখাই যাম চ' চাই থাকক চ' পেনখন গৰম হ'ল এতিয়া মই এনেকৈ এক বাতি দিছোঁ এইটো বাতিত আৰু অলপ দিম এয়া চাওক ইমানে দিছোঁ বহুত নাই দিয়া যিহেতু মই খিচিৰিটো বহুত ডাঠকৈ বেয়া পাওঁ অলপ এনেকুৱা জুচি টাইপতে ৰাখিম চ' সেইটো কাৰণে আপোনালোকে যদি বেছি অলপ ডাঠকৈ খাব বিচাৰে দেন ডাঠকৈ খালে অলপ বেছিকৈও দিব পাৰে এইখিনি এতিয়া মই ড্ৰাই ৰোষ্ট কৰি ল'ম আজি মই চাৰিজন মানুহৰ কাৰণে বনাম মা দেউতা মোৰ আৰু ভণ্টিৰ কাৰণে চ' আপোনালোকে বেছিকৈ বনালে অলপ বেছি কোৱান্টিটি লৈ ল'ব আৰু কমকৈ বনালে কম কোৱান্টিটি এইখিনি এতিয়া মই ধুনীয়াকৈ ড্ৰাই ৰোষ্ট কৰি ল'ম ড্ৰাইকৈ এনেকৈ যেতিয়া অলপ ধুনীয়া গোন্ধ এটা ওলাব তেতিয়া মই অফ কৰি তাৰপিছত কুকাৰ ইউজ কৰিম চ' চাই থাকক আৰু এয়া দেখিছেনে অ'টছখিনি লাহেকৈ কালাৰ চেঞ্জ হৈছে চ' আমাৰ ৰোষ্ট কৰা অলৰেডি হৈ গ'ল এতিয়া আমি এইটো কণ্টিনিউচলি ষ্টাৰ কৰি থাকিম আৰু গেছটো অফ কৰি দিম কাৰণ আমি এনেও কুকাৰত তেল মাৰিম চ' আগতীয়াকৈ এইটো এক্সট্ৰাকৈ ৰাখি দিম আৰু গৰম হৈ থাকিব যিহেতু পেনখন নিজেও অলপমান হেৰি হৈ যাব আৰু কুকাৰ এটা লৈ কুকাৰটো গৰম হোৱাত মই ইয়াত এক চামুচ গৰু ঘিউ দিছোঁ আপোনালোকে বেলেগ অইলো ইউজ কৰিব পাৰে কিন্তু গৰু ঘিউটোত বেছি ভাল লাগে খিচিৰি খাই চ' মই গৰু ঘিউ দিছোঁ আৰু লগতে দিছোঁ মই পাঁচফোৰণ এক চামুচ সৰু চামুচেদি আৰু সেইখিনি ভালকৈ ফুটাই লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে জিৰা বা অকল মেথিও দিব পাৰে আৰু তাৰপিছত সেইখিনি ফুটি যোৱাত মই ইয়াত পিঁয়াজটো যোনটো কাটি লৈছিলোঁ সেইখিনি দি পেলাই পূৰা ভালকৈ ভাজি ল'ম পিঁয়াজখিনি ভাজ খোৱাত মই ইয়াতে হালধি দি দিছোঁ নিজৰ জোখমতে আৰু এতিয়াও আকৌ ভালকৈ ভাজি ল'ম আৰু সেইখিনি ভাজি যোৱাত মই যোনখিনি আদা নহৰু লৈছিলোঁ থেতেলিয়াই লৈ সেইখিনি দি দিছোঁ আৰু লগতে জলকীয়া জলকীয়াটো তেলত দিলে বহুত নাকত ধৰে এইটো মন কৰিব আৰু তাৰপিছত মই গাজৰ আৰু ৰঙালাও লৈছিলোঁ চব্জি সেইখিনিও দি পেলাই অলপ সময় ভাজি ল'ম এইখিনি পূৰা ভাজ নাখালেও হ'ব যিহেতু কুকাৰত মই চিটি মৰামেই সেইটো কাৰণে এনেও সিজিব কিন্তু অলপমান কেঁচা ভাপটো যোৱালৈকে অকণমান এনেই ভাজি লৈছোঁ জাষ্ট টোষ্ট কৰিছোঁ আৰু আপোনালোকে ইচ্ছা কৰিলে বেলেগ ভেজিটেবলছো দিব পাৰে এতিয়া ঠাণ্ডা দিন বহুত ভেজিটেবলছ পাব মটৰ তেনেকুৱা বিভিন্ন ধৰণৰ কেপচিকাম সেইবিলাকো দিব পাৰে কিন্তু মোৰ ওচৰত এইকেইটাই আছিলে আৰু এইখিনি ভাজ খোৱাত মই দাইলখিনি দি দিছোঁ দাইল মই ভালেমানখিনি দিছোঁ কাৰণ দাইলটো দিলেহে খিচিৰিখন খাই বেছি টেষ্টি লাগে চ' আপোনালোকেও দাইল দিয়াত কনজুচি নকৰিব এইখিনি দিও মই ভালকৈ ভাজি লৈছোঁ কেঁচা ভাপটো যোৱালৈকে আৰু সেইখিনি অকণমান ভাজ খাই যোৱাত মই যোনখিনি চৰি নিমখ দিব থাকি গৈছিলে যে পাহৰি আছিলোঁ চ' নিমখ দি দিছোঁ এতিয়া নিজৰ টেষ্টৰ মতে আপোনালোকে যিমান নিমখ খায় সিমান দি দিব আৰু আকৌ ভালকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব
এখিনি মিক্স কৰি হৈ যোৱাত গেছৰ ফ্লেমটো কমাই ৰাখিব যাতে জ্বলি নাযায় আৰু এতিয়া যোনখিনি ওটস ৰোষ্ট কৰি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ ইয়াতে দি পেলাই পৰা ভালকৈ ভাজি লওঁ আমি অলপ সময় আপোনালোকে ইচ্ছা কৰিলে ওটস ডাইৰেক্টো দিব পাৰে ৰোষ্ট নকৰি পেলাই মই যেনেকৈ ড্ৰাই ৰোষ্ট কৰিছোঁ তেনেকৈ নকৰিলেও হ'ব যদি কেতিয়াবা টাইম নহয় কিন্তু ৰোষ্ট কৰি ল'লে টেষ্টটো অলপ বেছি ভাল লাগে মই বেছি ভাল পাওঁ চ' আপোনালোকে দুইটা টাইপত ট্ৰাই কৰি চাব পাৰে যোনটো বেছি ভাল পায় মোক জনাব আৰু এইখিনি হৈ যোৱাৰ পিছত মই এটা স্পেচিয়েল ইনগ্ৰেডিয়েণ্ট দিছোঁ সেইটো হৈছে কচুৰি মিঠি সেইটো দি দিলে ফ্লেভাৰটো আৰু বেছি টেষ্টি আহে খিচিৰিখিনি চ' সেইখিনি অলপমান দি দিছোঁ দি পেলাই আকৌ অলপ মিক্স কৰি লৈছোঁ মিক্স কৰি পেলাই মই ইয়াতে পানী দিম মই পানী আজি ঠাণ্ডা পানীয়ে দিছোঁ ইচ্ছা কৰিলে গৰম পানীও দিব পাৰে চ' পানী ফাৰ্ষ্ট মই এইটো ডাঙৰ বাউল এটাত ওৱান বাউল দিছোঁ পূৰা ঢাক খাই যোৱাকৈ দিম মই দেখিছেনে কাৰণ আজি মই এইখিনি বেছি ডাঠ নবনাওঁ একদম জুচি টাইপত বনাম খিচিৰিখিনি সেইকাৰণে মই বেছি পানী দিছোঁ আপোনালোকে যদি অলপ ঠিক ভাল পায় তেন্তে পানী কমাই দিব কিন্তু মই এনেকৈয়ে ভাল পাওঁ আৰু এইখিনি হৈ যোৱাত মই ইয়াত আৰু অকণমান ঘিউ দি দিছোঁ যাতে গোন্ধটো আৰু ধুনীয়াকৈ আহে যিহেতু মই কম ঘিউ ইউজ কৰিছোঁ আজি এই ৰেচিপিটো টোটেলি টেষ্টি হয় আৰু বহুত হেল্ডি হয় মই ইয়াত আলু চাউল এইবিলাক একো ইউজ কৰা নাই চ' কাৰ্বছ বহুত কমাই ৰাখিছোঁ ইচ্ছা কৰিলে ট্ৰাই কৰি চাব পাৰে আৰু এতিয়া মই কুকাৰৰ হাফৰটো মাৰি দিছোঁ আৰু গেছটো হাই ফ্লেমতে ৰাখিছোঁ আৰু কুকাৰটো পাঁচটা হুইচেল মৰালৈকে মই ৰখিম আৰু তাৰপিছত গেছটো অফ কৰি দিম এতিয়া আমাৰ চিটি মাৰি আছে দুটা অলৰেডি আগত মাৰিলে এতিয়া দুটা হৈ গ'ল আৰু এটা মাৰিলেই হৈ যাব চ' এইটো লাষ্ট চিটি হৈ গ'ল আৰু আমাৰ গেছৰ বাৰ্ণাৰ অফ কৰি দিলোঁ আৰু অলপ সময় ৰখাৰ পিছতে মই খুলি পেলাই আপোনালোকক দেখাই আছোঁ ৰ'ব চ' হৈ গ'ল অলপমান গেছটো গ'লগৈ আৰু এতিয়া খুলি পেলাই দেখাইছোঁ চাওক কিমান টেষ্টি লাগিছে কিমান য়াম্মি লাগিছে আৰু ছিৰিয়াছলি দেখাত যিমান টেষ্টি লাগিছে খাবলৈও বহুত টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাব তেতিয়া চিয়'ৰ গম পাব ইচ্ছা কৰিলে আপোনালোকে আৰু ঘিউ দিব পাৰে ইয়াত আৰু ধুনীয়া গোন্ধ ওলাব বাট মই আজি যিহেতু হেল্ডি বনাব অকণমান ট্ৰাই কৰিছোঁ চ' অলপ কমাই দিছোঁ বাট আদাৰৱাইজ বহুত টেষ্টি আৰু মই চাওকচোন প্লেটিং কৰিলোঁ কিমান টেষ্টি লাগিছে আৰু লগতে লৈছোঁ মই এয়া লৈছোঁ কমলা আৰু লগত আচাৰ লৈছোঁ আপোনালোকে নেমু থাকিলে নেমুৰ লগত ল'ব পাৰে মোৰ নেমু নাছিলে চ' কমলা লৈছিলোঁ মই বহুত টেষ্টি লাগিলে এনেকৈ খায়ো চেপি পেলাই আৰু আচাৰ আৰু যোন বেছি হেল্থ কনচিয়াছ তেওঁলোকে আচাৰটো স্কিপ কৰিব পাৰে বাট য়েছ মই আচাৰটোতো অইল কমকৈ দিছিলোঁ আমৰ আৰু এয়া চাওকচোন বহুত টেষ্টি ন দেখাত যিমান টেষ্টি খাবলৈও ছিৰিয়াছলি সিমানেই টেষ্টি হৈছে আৰু যদি মোৰ এই ৰেচিপিটো ভাল লাগিল দেন প্লিজ এবাৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটোত যদি কোনোবা এতিয়াও নতুন আছে যোনে মোৰ ভিডিঅ' চাই বাট ছাবস্ক্ৰাইব নাই কৰা দেন প্লিজ এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই বনোৱা চব ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে জল্দি জল্দি পাই যায় চ' টিল দেন টেক কেয়াৰ এণ্ড গুড নাইট বাই বাই থেংক ইউ